নমস্কাৰ কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু এইফালে দি আছে বৰষুণ আৰু মোৰ বহুত ৰিলছ বহুত ভিডিঅ'ছত মই প্ৰায়ে লিখিয়ে থাকোঁ বৰষুণ মোৰ খুবেই প্ৰিয় মই বিৰাটেই ভাল পাওঁ বৰষুণ দিলে বহুত বেছি ভাল পাওঁ আৰু এতিয়া যিহেতু বৰষুণ বতৰ মনটো বিৰাট ভাল লাগি আছে মোৰ আৰু এতিয়া মই ভাবিছোঁ যিহেতু বৰষুণ বতৰ গতিকে আজি অকণমান স্পেচিয়েল কিবা এটা বনাওঁ তো স্পেচিয়েল বুলি ক'লে আৰু কি বনাম আৰু তো মই বহুত ইউটিউবত চাই আছোঁ এইকেইদিন বহুত মানে দেখি আছোঁ বহুত বেছি মানে ফাৰাহ খানৰ ইউটিউব ভিডিঅ'টো দিয়াৰ পিছত চবেই সেইটোৱে বনাই আছে মানে ৰিচেণ্টলি য়াখনি পোলাও তো মই ভাবিছোঁ ময়ো ট্ৰাই কৰি চাওঁ যিহেতু চলি আছে এতিয়া বৰ্তমান ট্ৰেণ্ডিং গতিকে মই ভাবিছোঁ ময়ো বনাওঁ আৰু যিহেতু বৰষুণ বতৰত পোলাও খাই ভালো লাগে পোলাও চিকেন আৰু চিকেনেৰে বনাওঁ আৰু এতিয়া বনাওঁ কিবা এটা কিটচেনেৰে বস্তু ভাল হয় মোৰ হেল্প হৈ যায় বহুতখিনি হেল্প হৈ যায় গতিকে এতিয়া দীপক লগাই দিছোঁ কামত ময়ো লাগি যাওঁ কামত আৰু এতিয়া ৰেডি কৰোঁ বস্তুবোৰ এই ঘৰলৈ ফটাফট ৰেডি কৰি লওঁ ৰ'ব লগ পাই আছোঁ আৰু এতিয়া মই বনাব লৈছোঁ আচলতে এইটো বহুত বেছি ট্ৰেণ্ডিঙত চলি আছে আৰু সেইটো দেখিয়ে বনাব লৈছোঁ আপোনালোকে ফেচবুক খোলক ইনষ্টাগ্ৰাম খোলক বা ইউটিউব খোলক দেখা পাবয়ে গতিকে ময়ো চাই চাই বনাই আছোঁ কাৰণ আগতে মই কেতিয়াও বনাই পোৱা নাই গতিকে ময়ো ইউটিউবত চাই চাই বনাই আছোঁ বাৰু আৰু ইয়াৰ ষ্টাৰ্টিঙতে ঘিউ দিব লাগে যেনেকৈ প্ৰচেছটো দেখুৱাইছোঁ মই তেনেকৈ বনাবলৈ চেষ্টা কৰিছোঁ ময়ো আজি ফাৰ্ষ্ট টাইম বনাই আছোঁ নাজানো কি হয় গতিকে চাওঁ বলকচোন কি হয় ৰাতেই বেয়া বনালোঁ নহ'লগৈ কেনেকৈ চাই চাই বনাইছিলোঁ বাট মোৰ নহ'লগৈ হা তো এতিয়া মই দীপক কৈছোঁ দি বেয়া কৰি দিয়ে মোৰ দ্বাৰা নহ'ল নিমখ কম হ'ল কিয় অদ্ভুত হৈছিল মানে বস্তুটো কি প্ৰব্লেমটো হ'ল মই বুজি পোৱা নাই দিয়ালে হা নাজানো নহয় মই এতিয়া মই সঁচাকৈয়ে ইমান ক'লা দেই বুবু কি কৰি দিলোঁ মই তো মই হাত দাঙি দিলোঁ মই কৈছোঁ মোৰ দ্বাৰা নহ'ব এতিয়া টিংকু আৰু দীপে মিলি কিবা কিবিকৈ মিলাই আছে মই আঁতৰি আহিছোঁ বৰবাদ কৰি দিলোঁ ঘৰৰ পৰা ওলাই দিয়াৰ আগতে মানে মই নিজে হাত দাঙাটো ভাল মই ভাওনা ধৰি কৰিছোঁ মই কি জানো এনেকুৱা হ'ব বুলি মই জানাই নাছিলোঁ এইটো গতি হ'ব বুলি হৈ যায় আৰু কেতিয়াবা সদায় যে কাৰণ মই এইটো কেতিয়াও একচুৱেলি ভুল হ'ল আজি মই ভিডিঅ'টো কৰিব নালাগিছিলে আচলতে এদিন মই ট্ৰাই কৰি চাব লাগিছিলে এইটো মই আগতে কেতিয়াও ট্ৰাই কৰা নাই তো মই চাই পিনে বনাই দিলোঁ কিবা হ'ল বুজিয়ে নাপালোঁ একো পাতিব আৰু কি হ'ল পিছত বুজি পালোঁ বাৰু আচলতে আমি দৈ কমকৈ দিলোঁ আৰু সেইটো কাৰণে যিহেতু পানী নিদিয়ে দৈতে বনায় গতিকে সিজা নাছিলে দৈ কম হৈ গ'ল কাৰণে পিছত মিলি গ'ল বাৰু ঠিকে আছিলে আৰু ভাত পানী খাই অলপ ৰেষ্ট লৈ এয়া সন্ধিয়া কিবা কিবি খাবলৈ আনিছোঁ আৰু এইফালে আমি লিঅক পিন্ধাই দিছোঁ জোতা আৰু ইহঁতক জোতা পিন্ধাই দিলে ইহঁতক খোজবোৰ চাবলগীয়া হয় খোজেই নাকাৰে আৰু জোতা পিন্ধি এইফালে লিঅ' চোফাত বহি আছে চাওক সি খোজ নাকাৰে আৰু আহিছোঁ দৰিণহঁতৰ ঘৰত বতৰটো বিৰাটেই বেয়া কিন্তু মোৰ এনেকুৱা বতৰত ভালেই লাগি থাকে মনটো গতিকে মই ইমান দিন ঘৰতে সোমাই আছোঁ ব'ৰ হৈ আছিলোঁ দৰিণক ফোন কৰিলোঁ নিজে ফোন কৰিছোঁ যে কি কৰিছোঁ মই আহি আছোঁ তাকে চুচিয়া গতিকে যাওঁ বহুত দিনৰ মোৰ সিহঁতৰ ঘৰত যাম বাপৰে লগ পাম অলপ কথা চথা পাতিম
যেহেতু ভিডিওটোত আপোনালোকে দেখিলে মই আগৰ দিনা মই নিজে ইয়াখনি পোলাও বনাইছিলোঁ, অৱস্থাটো কি হ'ল আৰু সেইটো কাৰণে মোৰ খুব খাবলৈ মন গৈ আছিল। যিহেতু মই দেখি আছোঁ আৰু দেখি থকা বস্তুটো খাবলৈ মন যায়, সেইটো কাৰণে মই ৰাজদাক ফোন কৰিলোঁ আৰু ক'লোঁ যে মই গৈ আছোঁ কিবা এটা খাবলৈ বনোৱাত। আৰু ৰাজদাই কৈয়ে দিলে যে ইয়াখনি পোলাও বনাওঁ। মই কৈছোঁ ঠিক আছে বনোৱা, মই বহুত বেয়া বনালোঁ, কিবা বনালোঁ নাজানো, তোমালোকৰ ঘৰত গৈয়ে খাম। আৰু বহু দিনৰ পিছত আহিছোঁ, এয়া সিহঁতৰ কলনীত বিহু পাতিছে। এয়া বতৰটো বৰ ধুনীয়া, ভাল বতৰতে আহিছোঁ দেই, এনেকুৱা বতৰত আহি ভালো লাগে বাৰু। কামুৰিব নেকি? অ' সিহে এইটো তো বেলা, এই কামুৰিব নেকি? নাকামুৰো। অ' মাই গড, ইমান ডাঙৰ হৈছে এইটো। বহুত দিনৰ পিছত অহাৰ কাৰণে আচলতে জেছ, বগা যোনটো ডগ হয় জেছ, তাক মই লগেই পোৱা নাই, তাৰ বেছি দিন হোৱা নাই, আঠমাহ হৈছে, আঠমাহতে ইমান ডাঙৰ হৈছে। আৰু বেলাক বহুত আগৰ পৰাই পাইছোঁ আৰু বেলাক একদম মোৰ ওচৰত আহিব নিদিয়ে, জেজে আহে, ই বহুত বেছি এক্সাইটেড। হ'ল আমাৰ সামৰণি, উফাই, অহাৰ লগে লগে মানে হেৰি হৈ আহিব লাগিব। আমি মানে যেতিয়া ইয়াতে সোমাম তেতিয়া মানে এণ্ট্ৰি মাৰোঁতে পূৰা ৰেডি হৈ এণ্ট্ৰি মাৰিব লাগিব। বেলাক কিমান দিনৰ মূৰত লগ পাইছোঁ, মৰমে কৰিব দিয়া নাই তাক। মহাশয়টোৱে মোৰ অৱস্থা বেয়া কৰি দিছে গোটেই একেবাৰে। ইয়াচাবিফালে বনাই আছে কি যোনটো মই সেইদিনা বনাই কৰো। আৰু যোৱাৰ পৰাই সিহঁতে মিউজিক লগাই থৈছে আৰু আমি কথাৰ কাৰণে সেইটো বস্তু গুৰুত্বও দিয়া নাছিল। আৰু এতিয়া যদি মই কি কি কথা পাতিছোঁ শুনাওঁ তেতিয়াহ'লে আপোনালোকে গানবোৰো শুনিব আৰু গানবোৰ শুনিলে মোৰ লাগিব কপি ৰাইট, সেইটো কাৰণে মই আকৌ ভইচ অভাৰ দিবলগীয়া হৈছে। আৰু এইফালে সিহঁতে বনাইছে ইয়াখনি পোলাও, মানে ৰাজদাই ইয়াখনি পোলাও বনাইছে আৰু এইফালে ডালিয়া বনাইছে। আচলতে ৰাজদা কৰি আছে ডাইট, অকল আমাৰ কাৰণেহে খানাটো বনাইছে দেই। আৰু এইফালে দৰিণে বেলাক খুৱাই দি আছে ভাত আৰু তাই কৈ আছে মোক যে তাই বোলে বেলাক কৈ থাকে মাজে মাজে যে বেলা তোক যে এতিয়া এনেকৈ ৰাখিছোঁ, তই অহা জনমত মোৰ ঠাইত হ'বি আৰু মই তোৰ ঠাইত হ'ম, আৰু তই এনেকৈ মৰম কৰিব লাগিব। আৰু এই ছেইম কথাখিনিয়ে মই চুবুহঁতকো কৈ থাকোঁ, চাওকচোন ভাত খুৱাই নিদিলে নাখায়ে, সিহঁতক খুৱাইও দিব লাগিব। আৰু কি হয় যিহেতু আমি ডগ যেতিয়া আমাৰ ঘৰত থাকে তেন সিহঁতে আমাৰ বাচ্চাৰ নিচিনা হৈ যায়, গতিকে নাখালেও মনটো বেয়া লাগে, গতিকে যেনেকৈ বিচাৰে তেনেকৈ ৰাখিবলৈ চেষ্টা কৰোঁ আৰু সেইটো কাৰণে খুৱাই দিছে। আৰু তাতে বেলেগ ধৰণৰ কমেণ্ট নকৰিব দেই আপোনালোকে। আৰু এইফালে ৰাজদাই বনাই আছিলে অকলে অকলে, গতিকে মই কিচ্ছেনলৈ আহি গ'লোঁ অলপ কথা পাতোঁ বোলো, বহুত দিনৰ পিছত লগ পাইছোঁ যিহেতু। আৰু তেওঁ আমাৰ কাৰণেহে বনাইছে, নিজে কিন্তু নাখায়। আচলতে ৰাজদা আছে ডায়েটত কাৰণ তেওঁ বহুত বেছি শকত হৈ গৈছিলে আৰু শকত হোৱাৰ কাৰণে অকণমান অসুবিধা হৈছিলে আৰু তাৰপিছত অকণমান চেক আপ কৰালে, যিহেতু শকত হ'লে আমাৰ কিবাকিবি হৈয়ে যায়। তো চেক আপ কৰাৰ পিছত কমাব ক'লে ৱেইট, আৰু এতিয়া তেওঁ এমাহত 9 কিলো কমাইছে, বহুত কষ্ট কৰিছে। আৰু তাৰপিছত এতিয়া আৰু 18 কিলো কমাবই লাগিব, সেয়াই কথা ডিছকাছ কৰি আছিলোঁ। ৰাজদা যেতিয়া ফ্ৰী থাকে তেতিয়া আমি কোনেও কিচ্ছেনত নোসোমাওঁ, ৰাজদাকে বনাব দিওঁ কাৰণ বহুত বহুত ভাল ভাল খানা বনায়। আৰু কি খানা খাব আপোনালোকে, চাইনিজ খাব নে ইণ্ডিয়ান খাব নে কি খাব কওক, চব ভাল বনায়। আৰু সেইটো কাৰণে আমি নোসোমাওঁ আৰু, ভাল কুক থকাৰ পিছত আমি কিয়নো বনাম বাৰু, হয়নে নাই? আৰু এইফালে দি দিলে ইয়াতে দৈ, চাহটাৰ ওপৰত আহিছোঁ আমি অলপমান, এনেই ফটো চটো ক্লিক কৰিম বুলি ন, চবফালে কাপোৰ, চবফালে কাপোৰ মিলি দিয়া আছে। আৰু ৱেডাৰটো এতিয়া ভাল কৰিছে ন, কিবা পৰা আছে একদম বেয়া আছে, কালি চাকো ৰ'দ দি দিছে, তেনেকুৱা লাগিছে ৰ'দ দিব নিচিনা লাগিছে। আৰু ইয়াতে আমি বহুত বেছি ফটোজ ভিডিঅ'জ ক্লিক কৰিলোঁ আৰু সেইবোৰ যদি আপোনালোকে চাব বিচাৰে তেনে মোৰ ইনষ্টাগ্ৰামত যাব লাগিব। আমলো খাইংগি খানা ৰাজদাই বনাইছে, দৰিনে নহয় মই সার্ভ কৰি দিছোঁ, আমি এটা টেষ্ট কৰিম। গতিকে এয়া দি দিলে খানা, দেখি খাওঁ খাওঁ লাগিছেনে আপোনালোকৰ, মোৰ কিন্তু লাগিছে, গতিকে ময়ো টেষ্ট কৰি চাওঁ মই বনোৱাটোৰ নিচিনা হৈছে নে বেছি ভাল হৈছে। অবভিয়াছলি মোৰ অৱস্থা যিটো হৈছিল তাতকৈ বহুত বেছি ভাল হৈছে, হ'বয়ে দিয়কচোন, আৰু মই কিবা খেলি মেলি কৰিছিলোঁ নাজানো। কিন্তু এটা বস্তু গম পালোঁ, ইয়াখিনি পোলা বহুত টেষ্টি বুলি বনাইছে কিন্তু মোৰ ফেভৰেট হ'ব নোৱাৰে কাৰণ মই কিবা টেঙা টেঙা ফ্লেভাৰ এটা পাইছোঁ আৰু মই টেঙা টাইপ বস্তুটো অকণমান
অঁ মোৰ ভাল নালাগে বাৰু, মানে এদিন খাব পাৰি কিন্তু বেছি খালে আমুৱাই যায়, গতিকে মই মোৰ কাৰণে ফেভৰেট নহয় এইটো ডিছ। আৰু যি কি নহওক আমি খালোঁ আৰু ভোট জলকীয়া ইম্পৰ্টেণ্ট, জলকীয়া অবিহনে মোৰ জীৱনে নচলে। আৰু খাই থাকোঁতে এইফালে তলত আহি পিনে আমাৰ জেজে চাই আছে, মানে তাকো খাব দিব লাগে, নহ'লে নহ'ব, মানে সিহঁতৰ হয়েই এইটো হেবিট, খাই থাকিলে ওচৰত আহে। কিন্তু এটা বস্তু ভাল, কাঁহীৰ পৰা ডাইৰেক্টলি নলয়, সেইটো বস্তু বিৰাট ভাল, চাইহে থাকে, খুজিহে থাকে, কিন্তু কাঁহীৰ পৰা নলয়। আৰু ভাত পানী খাই মই ইয়াৰ পৰা বিদায় ল'লোঁ, আৰু এয়াই আছিলে আজিৰ ভিডিঅ'টো। বহুত দিনৰ মূৰত ওলাই আহি ভালো লাগিলে, বহুত দিনৰ মূৰত মানে বহুত বছৰ, এবছৰ পিছত আহিছোঁ মই, গতিকে ভালো লাগিছে। আৰু এয়াই আছিলে আজিৰ ভিডিঅ'টো, কেনেকুৱা পালে জনাব, যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যোনে যোনে অলৰেডি কৰিছে থেংক ইউ ছ' মাছ, আৰু যোনে যোনে কাৰণে প্লিজ কৰি দিব, আৰু গোটেই ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ, হ'ব বাই।